তুমি চিন্তা নকৰিবা, মই আহিয়ে থাকিম। কেৱল এখেতৰ মা কহাৰ কথা আছে, তেতিয়াহে যদি অকণমান দিগদাৰ হয়। তোমাৰ হাতেৰে দৰৱ খোৱাৰ মোৰ কোনো ইচ্ছা নাই, এই যে মই ধৈৰ্য ধৰি আছো অকল নুপুৰৰ বাবে। তাৰমানে দৰ্শনা যে বেয়া, তাইৰ বাবে যে এইবোৰ হ'ল, সেইষাৰ কথাত বেয়া পাইছো। ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত।